নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰাঞ্জনা দেৱী। ঘৰ বহমপুৰ হাতিনী ভেটা। পঢ়া শুনা হাই ছেকেণ্ডেৰী পাছ কৰিলোঁ আৰু ডেৰবছৰীয়া কম্পিউটাৰ কোৰ্চ কৰিলোঁ আৰু সিমানেই। মা বা আইতা খুৰা মই ভিনদেউ আৰু ভাগিন এটা আছে। দেউতা নাই, দেউতা ঢুকালে। মই ক্লাছ ছেভেনত থাকোঁতে দেউতা ঢুকাইছে। তেতিয়া ঢুকাইছে। কষ্ট কৰিব লগা হয় হয় বহুত কষ্ট কৰিব লগা হৈছে। আচলতে মানে মই সৰুৰে পৰাই এনেকৈ চুলি কাটোঁ, দুই এজনক কাটি থাকোঁ, ওচৰৰ দাদাহঁত আছিলে, এনেকৈ সৰুতে কাটি থাকোঁ। তাৰপিছতে চৰকাৰী চাকৰিৰ কাৰণে অকণমান মানে চেষ্টা কৰিছিলোঁ, কিন্তু চাকৰি তেনেকৈ নাপালোঁ। নোপোৱাৰ পিছতে ভাবিলোঁ যে এনেকৈ চুলিকে কাটোঁ ল'ৰা মানুহক, তেতিয়া তাৰপৰা দুই এপইচা আহিব এনেকৈ বুলি ভাবিলোঁ। আৰু তেতিয়া কাটিলোঁ। কটাৰ পিছত প্ৰথমতে মোৰ ঘৰৰ পিছফালে কৰি আছিলোঁ। তাৰপিছতে এই ওচৰৰ মানুহবিলাকেও ক'লে আৰু দাদাহঁতেও ক'লে যে আগফালে লৈ আহ বস্তুটো, তেতিয়া অকণ বেছিকৈ মানুহ আহিব বা পইচাটো অকণ বেছিকৈ পাবি তেনেকুৱা ক'লে। সেয়ে তেতিয়া আগফালে আনিলোঁ। আনি পেলাই এতিয়া আগফালে কৰি আছোঁ আৰু। চবকে ইয়াত দোকানখন খোলা এইটো এমাহমান হৈছে। মানে এনেই থকাতকৈ কিবা এটা কৰি থাকিলে তেতিয়া নিজেও কিবা এটা খৰচৰ কাৰণে পালে বা ঘৰখনকো অকণ কিবা এটা সকাহ দিব পাৰিলে। হয়, আহে দিনটো 10 জন 12 জন আহে। ন কমাই লওঁ মই, মানে চুলি কাটিলে 50 টকাই লওঁ বাৰু, আৰু দাড়ি কাটিলে 20 টকা লওঁ, এনেকৈ কমাই লওঁ আৰু। কিন্তু সকলোৱে মৰম কৰে আপোনাক? কৰে কৰে, সবেই মৰম কৰে বাৰু। উৎসাহো দিয়ে নিশ্চয়? উৎসাহো দিয়ে অঁ। কিছুমানে ভাল বেয়াকৈও কয়, কিছুমানে ভালকৈও কয়। বেয়াটো কেতিয়াও নুশুনো, বেয়াটো নুশুনো মই, কাৰো কথা নুশুনো, নুশুনিহে নিজে আগবাঢ়ি আহিছোঁ সেইকাৰণে।